So prokaryotic cells or এটা part পঢ়িম ফাৰ্ষ্টত পঢ়িম আমি cell envelope cell tour envelope মানে cell tour তৰপ cell envelope তোমাৰ তিনটা part আছে এটা হৈছে তোমাৰ glycocalyx number 2 হৈছে তোমাৰ cell wall আৰু number 3 হৈছে তোমাৰ cell membrane so মই এটা ডায়াগ্ৰামেটিক্যালি দেখাই দিছো মানলি লোৱা এইটো সেল হয় আৰু ইয়াৰ চাৰিওফালে তোমাৰ তিনিখন আৱৰণ আছে সেই তিনিখন আৱৰণ ইয়াত হৈ গৈছে সবতকে তলৰখন হৈছে তোমাৰ সেল মেমব্ৰেন তাৰ ওপৰৰখন হৈছে তোমাৰ সেল ওয়াল একে সবতকে আউটাৰখন হৈছে তোমাৰ কি glycocalyx so এতিয়া ফাৰ্ষ্টত আমি পঢ়িম glycocalyxৰ বিষয়ে so first number দি লিখিবা হেডিং দিবা glycocalyx so glycocalyx তোমাৰ গঠিত হয় complex it is made up of complex carbohydrate so glycocalyx দুই প্ৰকাৰৰ থাকে এটা তোমাৰ বহুত টান হয় thick and tough layer তাক আমি কওঁ ক্যাপসুল বুলি কি ক্যাপসুল thick and tough layer যত থাকে তাক আমি কওঁ ক্যাপসুল বুলি ক্যাপসুল ভালকে হোৱা নাই ভালকে লিখি দিওঁ ৰবা ক্যাপসুলটো সো বাৰু লিখি লম thick and tough layer to কোৱা হয় ক্যাপসুল বুলি আৰু যোনটো লুজ হয় পাতল লেয়াৰ হয় বা তোমাৰ স্লিম লেয়াৰ হয় আমি তাক কি বুলি কওঁ স্লাইম লেয়াৰ সো এইটা নোট কৰিলো নোট কৰাৰ আগতে ক্যাপসুল স্পেলিংটো মই ভালকে লিখি দিছো বাৰু অলপমান স্পেলিংৰ প্ৰবলেম হৈ গৈছিল লিখোতে অলপ সো এইটো হৈছে ক্যাপসুল এইটো স্লাইম লেয়াৰ তাৰ পিছত আমি পঢ়িম তোমাৰ সেল ওয়ালৰ বিষয়ে সেকেন্ড লেয়াৰ বা মাজৰ লেয়াৰখন হৈছে প্ৰোক্যাৰিওটছৰ সেল ওয়াল তো সেল ওয়াল জানানে প্লান্টছৰ সেল ওয়াল কিহেৰে গঠিত হয় যদি জানা কমেন্ট কৰা যদি নাজানা মই পঢ়াম তাত কি আৰু তো সেল ওয়াল তোমাৰ সব prokaryote organisms আছে except mycoplasma present in all prokaryotic organisms লিখিলোৱা present in all prokaryotic organisms except mycoplasma so তোমাৰ cell wall or function হৈছে তোমাৰ first function তোমাৰ এক্সামত আহে write to roles of cell wall write to function of cell wall so first that is it maintain shape and support of the cell it maintains the shape and support of the cell number 2 it maintains the rigidity of the cell আৰু তাৰ পিছৰ হৈছে cell envelope or third layer to আৰু last layer to হৈছে তোমাৰ cell membrane কি cell membrane বা plasma membrane cell membrane সবতে একে কম্পোজিশন তোমাৰ কি prokaryotes কি eukaryotes কি unicellular কি multicellular সকলো living organisms are cell membrane to তোমাৰ same chemical composition or থাকে so cell membrane তোমাৰ ভালকে ডিটেইলছ eukaryotic cell যেতিয়া পঢ়াম তেতিয়া বহুত ধুনীয়াকৈ ডিটেইলছত পঢ়াম বা তেতিয়া তোমাৰ জাস্ট কৈছো আৰু cell membrane যদি এটা পইণ্ট লিখা it is similar in full format লিখিবা তোমালোকে similar in both prokaryotes and eukaryotic cells বা in prokaryotes and eukaryotes এনেকৈ দিলে হ'ব okay so তোমাৰ cell envelope এতিয়া লাগে শেষ হৈছে তাৰ পিছত আমি পঢ়িম তোমাৰ আৰু prokaryotes parts like mesosomes তোমাৰ chromatophore flagella এইবোৰৰ বিষয়ে পঢ়িম so let's move on there so let's start কৰিছো আমি mesosome so what do you mean by mesosome so mesosomes are the extension of plasma membrane what mesosomes are the extensions of plasma membrane খনৰ কিছুমান এক্সটেনশন থাকে prokaryotic cellৰ মানিলো এটো প্লাজমা মেমব্ৰেন হয় প্লাজমা মেমব্ৰেন কিছুমান এনেকুৱা এক্সটেনশন থাকে সেই এক্সটেনশন বিলাকক কোৱা হয় মেজোজোম বুলি তো মেজোজোমৰ কিছুমান ফাংশনস আছে সো সেই ফাংশনস বিলাকৰ ওপৰত আমি পঢ়িম নাম্বাৰ 1 it helps in the respiration
It helps in the respiration. Respiration means what? Breakdown of energy. And second, mesosomes help in cell wall formation. Cell wall formation. Number 3, it helps in your DNA replication. What? DNA replication. So এয়া আছিল মিজোজোমছ. চ' মিজোজোমছৰ পিছত আমি পঢ়িম ফ্লেজেলাৰ বিষয়ে. এতিয়া আমি প্ৰকেৰিয়টিক চেলছৰ অৰ্গেনেলছবোৰৰ বিষয়ে পঢ়ি আছোঁ. ইমান ডিপলি যোৱা নাই, ব্ৰিফলি কৈছোঁ, NCERT যেনেকৈ আছে, আৰু বেছি পঢ়িব নালাগে ডেফটত, কাৰণ ইয়াৰ বাহিৰত কুৱেশ্যন নাযায়. ত' ফ্লেজেলা হৈছে এটা ছাৰ্ফেচ ষ্ট্ৰাকচাৰ তোমাৰ প্ৰকেৰিয়টিক চেলছত, ইউকেৰিয়টিক চেলছতো আছে বাৰু, বাট প্ৰকেৰিয়টিক চেলছৰ ছাৰ্ফেচ ষ্ট্ৰাকচাৰটোক কোৱা হয় ফ্লেজেলা বুলি. ফ্লেজেলাই তোমাৰ কিহত হেল্প কৰে? ফ্লেজেলাই তোমাক মটিলিটিত হেল্প কৰে. চ' মটিলিটি মানে কি? মটিলিটি মানে হৈছে মুভ কৰিবলৈ. এটা বেক্টেৰিয়াক বা এটা প্ৰকেৰিয়টিক চেলক মুভ কৰাত সহায় কৰে তোমাৰ কিহে? ফ্লেজেলাই. ফ্লেজেলা তোমাৰ গোটেই ডিটেইল ষ্ট্ৰাকচাৰটো পঢ়িম নেক্সট যেতিয়া লেকচাৰ তোমাৰ 3টামান লেকচাৰৰ পিছত পঢ়িম তোমাৰ ফ্লেজেলা চিলিয়াৰ বিষয়ে ডিপলি. বাট এতিয়া মনত ৰখা, এটা ষ্ট্ৰাকচাৰ যোনে মুভ কৰাত সহায় কৰে কাক? বেক্টেৰিয়াক. ফ্লেজেলা ফাৰ্ষ্টত পঢ়োঁ. ইট ইজ এ ছাৰফেচ ষ্ট্ৰাকচাৰ. Surface structure which helps in surface structure which help in motility মানে হৈছে মুভ কৰিবলৈ সহায় কৰে. So flagellar তোমাৰ 3টা পাৰ্ট আছে. Flagella consists of 3 parts. Number 1 is filament. Number 2 is hook. And number 3 is your basal body. So তাৰপিছত নেক্সট ষ্ট্ৰাকচাৰ হৈছে তোমাৰ পিলি বা পিলাইক্স, মানে পিলাই বুলি কয় আৰু মই পিলি বুলি কওঁ, কথা নাই, ক'লে হ'ল আৰু। পিলি হৈছে তোমাৰ এটা স্পেচিয়েল প্ৰটিন. পিলি ইজ আ স্পেচিয়েল প্ৰটিন. প্ৰটিনটোৰ নাম হৈছে পিলিন প্ৰটিন, বাট এইটো NCERTত নাই, চ' ইমান দৰকাৰ নাই, মনত ৰাখিবা। ভাবিলোঁ এটা প্ৰটিন আৰু যোনটোৱে তোমাৰ which helps in reproduction in bacteria. আৰু তাৰপিছত এটা ষ্ট্ৰাকচাৰ আছে তোমাৰ ফিম্ব্ৰে তোমাৰ what is ফিম্ব্ৰে? ফিম্ব্ৰে is a bristle shape structure. মই আঁকি পেলাই বুজাই দিম বাৰু কেনেকুৱা bristle shape structure present in prokaryotic cell. তোমাৰ মানি লোৱা এইটো এটা পাথৰ হয়, ইজ এ ৰক অ'কে, আৰু এইটো তোমাৰ বেক্টেৰিয়া হয়. এই ৰকটোত তোমাৰ বেক্টেৰিয়াক এটাচ কৰিবলৈ বা হোল্ড কৰি ৰাখিবলৈ, ধৰি ৰাখিবলৈ তোমাৰ কিছুমান ষ্ট্ৰাকচাৰ আছে, তাক কোৱা হয় ফিম্ব্ৰি. ব্ৰিচেল শেপ মানে তোমাৰ এনেকুৱা ষ্ট্ৰাকচাৰ আছে, সৰু ষ্ট্ৰাকচাৰ, বহুত মাইনিউট টাইপ, টাইনি ষ্ট্ৰাকচাৰ, যোনে তোমাক ইট হেল্পছ বেক্টেৰিয়া টু এটাচ অন ৰক. helps bacteria লিখিবা তোমালোকে, helps bacteria to attach on rock. Understand? So note কৰি লোৱা খিনি 1 2 3. এইটো ফ্লেজেলাৰ জাষ্ট এটা ডায়েগ্ৰাম হয়, এইটো তোমালোকে পাৰিলে আঁকি ল'বা বা নাৰাখিলেও জানি লোৱা। যোনটো মানে ষ্ট্ৰাকচাৰবিলাক আছে ফিলামেণ্ট, হুক এণ্ড বেচেল বডিৰ, ফিলামেণ্টটো লংগেষ্ট ষ্ট্ৰাকচাৰ, মাজৰটো হুক, আৰু এটাচ হৈ থকাটো এইটো হৈছে তোমাৰ বেচেল বডি. অ'কে, চ' আমি নেক্সট বহু কি বেলেগ ষ্ট্ৰাকচাৰবোৰ চাওঁ, নিউক্লিয়াই, প্লাজমিড এইবোৰ চাওঁ. চ' লেটছ মুভ ফৰৱাৰ্ড. এতিয়া আমি আহোঁ বেক্টেৰিয়েল DNA কথা. বেক্টেৰিয়েল DNA যদি সোধে তোমাক which one of this is a bacterial DNA, এই 4টা যদি অপশ্যন দিয়ে কোনটো হ'ব? চ' বেক্টেৰিয়েল DNA কাক কোৱা হয়? নিউক্লিয়ইডক বেক্টেৰিয়েল DNA বুলি কোৱা হয়. হোৱাট ইজ নিউক্লিয়ইড? Bacterial DNA is called as nucleoid. ইয়াক তোমাৰ জিনোমিক DNA বা জিনোম বুলি কোৱা হয় এইকেইটা তোমাৰ বায়'টেকনলজিত বহুত কামত আহিব টাৰ্মছকেইটা, এণ্ড ক্লাছ 12ত লাগিয়ে থাকিব এইকেইটা টাৰ্মছ, তোমাৰ জেনেটিক্সতো লাগিব, মলিকুলাৰ জেনেটিক্সত এণ্ড বায়'টেকত লাগিব। চ' নেক্সট মুভ অন কৰোঁ। হোৱাট ইজ প্লাজমিড? প্লাজমিড মানে কি হয়? বেক্টেৰিয়াত তোমাৰ নিজৰ বেক্টেৰিয়েল DNA থকাৰ বাহিৰেও আৰু এটা এক্সট্ৰা ক্ৰম'জমেল DNA থাকে, এইটো মেইন DNA, আৰু প্লাষ্টিকটো হৈছে তোমাৰ এটা এক্সট্ৰা ক্ৰম'জমেল DNA. হোৱাট ইজ দিছ? এক্সট্ৰা ক্ৰম'জমেল
এক্সট্ৰা ক্ৰমোজমেল ইয়াৰ আগতে অলপ ফিচাৰ চাই লওঁ নিউক্লিয়ইডৰ তোমাৰ কিছুমান ফিচাৰ্ছ আছে যেনে ইয়াত তোমাৰ ডাবল ষ্ট্ৰেণ্ডেড DNA ইট ইজ এ ডাবল ষ্ট্ৰেণ্ডেড দেন চাৰ্কুলাৰ আৰু ছিংগল DNA হয় DNA ষ্ট্ৰাকচাৰ হয় ডাবল ষ্ট্ৰেণ্ডেড মানে ইয়াৰ দুডাল ষ্ট্ৰেণ্ড যেনেকৈ আমাৰ DNA কথা কৈছোঁ আমাৰ DNA তোমাৰ ডাবল ষ্ট্ৰেণ্ডেড আৰু তোমাৰ কিন্তু ইহঁতৰ আমাৰ DNA লিনিয়াৰ কিন্তু ইহঁতৰ DNA তোমাৰ চাৰ্কুলাৰ ডাবল ষ্ট্ৰেণ্ডেড এণ্ড ছিংগল DNA অ'কে আৰু প্লাজমিডৰ কথা কৈছোঁ প্লাজমিড হৈছে তোমাৰ এক্সট্ৰা ক্ৰমোজমেল DNA এক্সট্ৰা ক্ৰমোজমেল DNA আৰু ইয়াৰ ফিচাৰ হৈছে এইটো তোমাৰ চাৰ্কুলাৰ ডাবল ষ্ট্ৰেণ্ডেড আৰু ইয়াৰ এটা এক্সট্ৰা ফিচাৰ আছে সেইটো হৈছে তোমাৰ সেলফ ৰেপ্লিকেটিং কি সেলফ ৰেপ্লিকেটিং মানে কি হয় এইটো তোমাৰ অট'নমাছ হয় অট'নমাছ বডি বুলি যে কোৱা হয় এইটো অট'নমাছ হয় মানে ই নিজৰ নাম্বাৰ নিজেই বঢ়াব পাৰে ইট কেন ইনক্ৰিজ ইটছ অ'ন নাম্বাৰ বাই ইটছ অ'ন অ'কে চ' এইটোৱে হৈছে তোমাৰ প্লাজমিড তাৰপিছত আমি যাওঁ ৰাইব'জম তোমাৰ প্ৰ'কেৰিয়টছতো আছে ইউকেৰিয়টছতো আছে অ'কে বাট তোমাৰ কি হয় প্ৰ'কেৰিয়টছত ৰাইব'জমবিলাক তোমাৰ চাইটোপ্লাজমত আছে কাৰণ ইয়াত তোমাৰ বাকী এণ্ডোপ্লাজমিক ৰেটিকুলাম বা এইবোৰ ষ্ট্ৰাকচাৰ নাই চ' কি ক'ম ফাৰ্ষ্টত লিখিম ৰাইব'জমছ ইট ইজ প্ৰেজেণ্ট ইন cytoplasm and it is a site of protein synthesis okay then ইয়াৰ আমি প্ৰ'কেৰিয়টছতো তোমাৰ ডিফাৰেণ্ট টাইপ অফ ৰাইব'জম থাকে আৰু ইউকেৰিয়টছতো ডিফাৰেণ্ট টাইপ অফ ৰাইব'জম থাকে চ' প্ৰ'কেৰিয়টছত তোমাৰ 70S ৰাইব'জম থাকে আৰু ইউকেৰিয়টছত তোমাৰ 80S ৰাইব'জমছ থাকে ত' প্ৰ'কেৰিয়টছত আমি 70S ৰাইব'জম পাওঁ যাৰ দুটা চাব ইউনিট আছে এটা হৈছে তোমাৰ 30S আৰু আনটো হৈছে 50S বাট চোৱা তোমালোকে কিছুমানে ভাবিব পাৰা 30S + 50S মিলি 70S হয় बट हमारे यहाँ ऐसा ही होता है बायोलॉजी মানুহে মেথছ নাজানে ইমান চ' এনেকৈ হয় ভাবিলোঁ আৰু কাৰণ গোটেই ডিটেইলছততো যাব নোৱাৰি আৰু ডিটেইলছত কথা ক'ব গ'লে মই ভালকৈ নাজানো কিয় হয় বাট কি আৰু বায়োলজি তোমাৰ মেথছৰ নিয়ম নাখাতে এনেকৈ ভাবি লোৱা সেইকাৰণে 70S হয় আৰু তোমাৰ যোনটো ইউকেৰিয়টছৰ DNA আছে সেইটো 80S হয় তাত 40 and 60S চাব ইউনিটছ আছে ইয়াত ঠিক সেইদৰে 70Sত 30S এটা চাব ইউনিট 50S এটা চাব ইউনিট অ'কে নেক্সট আমি মুভ অন কৰোঁ ইনক্লুজন বডি অ'কে ইনক্লুজন বডি আগত ক্ৰমেটোফৰটো অ'কে ৱেইট এতিয়া চোৱা ক্ৰমেটোফৰ মানে কি হয় আৰু ইনক্লুজনছ বডি মানে কি হয় চ' ফাৰ্ষ্টত ক্ৰমেটোফৰৰ তাত আহিছোঁ ক্ৰমেটোফৰ যেনেকৈ আমি পঢ়িছিলোঁ মিজ'জম এটা তোমাৰ মেমব্ৰেনাছ এক্সটেনশ্যন হয় মেমব্ৰেনৰ পৰাই উঠি অহা এটা এক্সটেনশ্যন হয় এটা পাৰ্ট হয় চ' ঠিক সেইদৰে তোমাৰ ক্ৰমেটোফৰটো এটা তেনেকুৱা মেমব্ৰেনাছ এক্সটেনশ্যন হয় ক্ৰমেটোফৰটো যদি মানে যেতিয়া শুনিছা টাৰ্ম তোমালোকৰ চাগে মনত পৰিছে বা হয়তো নাই পৰা বাট কিছুমানৰ পৰিব পাৰে এবাউট ক্ল'ৰ'প্লাষ্ট চ' যেনেকৈ প্লাণ্টছত তোমাৰ ইউকেৰিয়টছত ইউকেৰিয়টছত প্লাণ্ট চেলত যেনেকৈ তোমাৰ ক্ল'ৰ'প্লাষ্ট আছে ঠিক সেইদৰে ইয়াত ক্ৰমেটোফৰ আছে ক্ৰমেটোফৰত তোমাৰ কি হয় ক্ৰমেটোফৰত তোমাৰ কি আছে পিগমেণ্টছ আছে চ' ঠিক সেইদৰে আমি যদি লিখোঁ হোৱাট ইজ ক্ৰমেটোফৰ আমি এনেকৈ লিখিব লাগিব ইট ইজ আ মেমব্ৰেনাছ extensions which contains what pigments PIGMENTS ধৰিব পাৰিছা অ'কে মেমব্ৰেনাছ এক্সটেনশ্যন হুইচ কণ্টেইনছ পিগমেণ্টছ নেক্সট আমি আগবাঢ়োঁ তোমাৰ ইনক্লুজনছ বডিছৰলৈকে ইনক্লুজন বডিছ একো নহয় মানে তোমাৰ চেলৰ ভিতৰত কিছুমান ৰিজাৰ্ভ মেটেৰিয়েল থাকে যোনবোৰ এইটোৱে ষ্ট'ৰ কৰে ইনক্লুজন বডি ফৰ্মত থাকে মানে কিছুমান মেটেৰিয়েলছ আৰু লাইক যেনেকৈ গ্ৰেনিউলছবিলাক চ' এইবিলাক চব ইনক্লুজনছ বডিৰ ফৰ্মত থাকে ত' লিখিব পাৰোঁ আমি হোৱাট ইজ ইনক্লুজন বডিজ তাৰ ফাংচন কি হয় দে stores what the reserve materials কিছুমান ৰিজাৰ্ভ কৰি থকা মেটেৰিয়েলছ they store reserve materials in prokaryotic cells inside the cytoplasm এই গোটেইখিনি তোমালোকে নোট কৰি লোৱা হয়তো চব নেদেখিব পাৰে ফাৰ্ষ্টত তোমালোকে এইখিনি নোট কৰা নিউক্লিয়ইডৰ পৰা ক্ৰমেটোফৰলৈকে 1 2 3 চ' ইয়াৰ পিছত নোট কৰা তোমালোকে ইনক্লুজন বডিৰ কথা চ' নোট কৰিলা এতিয়া আমি NCERT লাইন বাই লাইন ৰিডিং কৰিম লাইন বাই লাইন নহ'লেও ক'ৰ টপিকবিলাক মই বুজাই দিম
cell মানে কি হয় cell is the fundamental structural and functional unit of all living organisms so ইয়াত ডিস্কভাৰ কৰা তোমাৰ সাইন্টিষ্ট কেইজনমানৰ নাম আছে তো ফাৰ্ষ্টত কৈছিল যে এণ্টন ভন লিউৱেনহুকে কি কৰিছিল এণ্টন ভন লিউৱেনহুক ফাৰ্ষ্ট শ' এণ্ড ডেছক্ৰাইব এ লাইফ চেল আৰু ৰবাৰ্ট ব্ৰাউনে কি কৰিছিল ৰবাৰ্ট ব্ৰাউন লেটাৰ ডিস্কভাৰ দ্য নিউক্লিয়াছ তোমাৰ মাইক্ৰস্কোপৰ ইনভেনশ্যন হোৱাৰ পৰা তোমাৰ চেল ষ্ট্ৰাকচাৰবোৰ ভালকৈ জানিবলৈ আমি সক্ষম হওঁ তাৰপিছত তোমালোকৰ আহিব চেল থিয়ৰী তোমালোকৰ কোন দুজন চাইণ্টিষ্টে দিছিলে ইয়াত আছে চেল থিয়ৰী ৱাজ প্ৰপ'জড বাই হু ফৰ্মুলেটেড দ্য চেল থিয়ৰী যদি আহে অপশ্যনছত কিছুমানে তোমালোকক মোক কমেণ্টত কৰিছা যে সোৱানে হেচোন চেল থিয়ৰী দিছিল বা তোমাৰ NCERT-ত চোৱা চেল থিয়ৰী ৱাজ ফৰ্মুলেটেড বাই both Sladen and Swan both formulated the cell theory so তাৰপিছত চেল থিয়ৰীটো মডিফাই কৰিছিল তোমাৰ ৰাডল্ফ ফাৰ্চিও মডিফাইড দি চেল থিয়ৰী তেওঁ শ্লোক দিছিল মই যে কৈছিলোঁ অমনিছ চেলুলা ইচেলুলা ইট মিনছ হোৱাট cells divided and new cells are formed from pre-existing cells so finally যোনটো hypothesis Sladen and Swan দিছিলে তাক ফাইনেল শেপ দিছে ভাৰ্চিওৱে so তেওঁ কি কৈছিল তোমালোকৰ all living organisms are composed of cells and products of cell যোনটো লিখাই দিছোঁ মই and all cells arise from the pre-existing cell so এইটো আছিল তাৰপিছত চেলৰ অভাৰভিউটো চাওঁ চেলৰ অভাৰভিউ তোমালোকে পঢ়ি ল'বা যে কি বস্তু দিয়া হয় অবজাৰ্ভ কৰাৰ কাৰণে তোমালোকৰ অনিয়ন পিল পিঁয়াজৰ বাকলি বা হিউমেন হিউমেনৰ গালৰ চেল দিয়া হয় মাইক্ৰস্কোপত তাৰ মেগনিফাই কৰি দেখিব পৰা যায় চ' এইবিলাক ইমান ইম্পৰ্টেণ্ট নহয় মই যোনখিনি লাগে মই কৈয়ে দিছোঁ বাট তোমাৰ এইখিনি ইম্পৰ্টেণ্ট উইথ লেট মি টেল ইউ য়েছ সাইটোপ্লাজমৰ কথা তোমালোকে জানা বুলি মই ডিটেইলছত পঢ়োৱা নাই বাট তোমালোকে চাই লোৱা দ্য সাইটোপ্লাজম ইজ দ্য মেইন এৰেনা অফ চেলুলাৰ এক্টিভিটিজ ইন বোথ প্লাণ্টছ এণ্ড এনিমেল চেলছ তাৰপিছত তোমাৰ অৰ্গেনেলছৰ কথা আছে অৰ্গেনেলছ তোমালোকক কৈছিলোঁ যে অৰ্গেনেলছ কি অৰ্গেনেলছ থাকে তোমালোকক অৰ্গেনেলছ লাইক এণ্ডোপ্লাজমিক ৰেটিকুলাম দ্য গলজি বডি মাইটকণ্ড্ৰিয়া এণ্ড দি মাইক্ৰ'বডিজ এণ্ড দি ভেকিউলছ এইবিলাক হয় তোমাৰ কি অৰ্গেনেলছ প্ৰ'কেৰিয়টিক চেল লেক্স মেমব্ৰেইন বাউণ্ড অৰ্গেনেলছ প্ৰ'কেৰিয়টিক চেল লেক মেমব্ৰেইন বাউণ্ড অৰ্গেনেলছ তাৰপিছত ৰাইব'জমৰ তোমাৰ মেমব্ৰেইন নাই কৈছোঁৱে আৰু এইখিনি যে কৈছোঁ তোমাৰ মাইক্ৰ'প্লাজমা তোমাৰ 0.3 মাইক্ৰমিটাৰ চ' ঠিক সেইদৰে তোমাৰ যোনটো PPLO হয় যোনটো তোমাৰ যোনটো তোমালোকৰ PPLO হয় কৈছিলোঁ মই তাৰ 0.1 মাইক্ৰমিটাৰ চাইজটো ঠিক যেনেকৈ তোমাৰ ইয়াৰ চাইজটো মাইক্ৰ'প্লাজমাৰ চাইজটো যেনেকৈ 0.3 মাইক্ৰমিটাৰ PPLৰ তোমাৰ কিমান 0.1 মাইক্ৰমিটাৰ আৰু তোমালোকে ডায়েগ্ৰাম পাবা এইখিনি ডায়েগ্ৰাম ভালকৈ পঢ়িবা তোমাৰ ৰেড ব্লাড চেলছ এনেকুৱা দেখে হোৱাইট ব্লাড চেল WBC RBC এইবিলাক কলমিনাৰ এপিথেলিয়েল চেল লং এণ্ড নেৰো এইটো তোমাৰ নিউৰনছ নাৰ্ভ চেল ট্ৰেকাইজ মিজ'ফিল চেলছ এইবিলাক এইটো এনাটমিত পাবা এনাটমি অফ প্লাণ্টছত পাবা ভালকৈ বাট অলপমান মনত ৰাখিবা কেনেকুৱা ধৰণৰ থাকে হয়তো নিটত ডায়েগ্ৰাম বেছ কুৱেশ্যন আহি যাব পাৰি ইয়াৰ পৰা আৰু তাৰপিছত তোমাৰ দ্য লাৰ্জেষ্ট আইচলেটেড ছিংগল চেল ইজ অফ অষ্ট্ৰেক চ' চেল মে ভেৰাই ইন চেলৰ শ্বেপ বহুত ধৰণৰ হ'ব পাৰে যেনেকৈ পলিনমিয়েল কলুমিনাৰ কিউবইডেল আৰু বহুত ইৰেগুলাৰ আৰু ইভেন থ্ৰেড লাইক ৰচিডালৰ নিচিনা হ'ব পাৰে ইয়াত PPLৰ কথা আছে প্ৰ'কেৰিয়টছত কি ইনক্লুড কৰে তোমাৰ বেক্টেৰিয়া চাইনোবেক্টেৰিয়া মানে ব্লু গ্ৰীণ এলগে মাইক্ৰ'প্লাজমা এণ্ড PPLO আৰু ইয়াত তোমাৰ 4 বেছিক শ্বেপছৰ কথা কৈছিলোঁ যে চ' মই তোমালোকক ডায়েগ্ৰামতো দেখাইছিলোঁ লাষ্ট লেকচাৰত চ' সেইখিনিও ভালকৈ চাবা নেক্সট এয়া তোমাৰ প্ৰ'কেৰিয়টছৰ বিষয়ে কোৱা হৈছে ফাৰ্ষ্টত দেখাই দিছোঁ দ্য অৰ্গেনাইজেশ্যন অফ প্ৰ'কেৰিয়টিক চেলছ ইজ ফাণ্ডামেণ্টেলি চিমিলাৰ ইভেন দ্য প্ৰ'কেৰিয়টছ এক্সিবিট এ ৱাইড ভেৰাইটি অফ শ্বেপছ এণ্ড চাইজ প্ৰ'কেৰিয়টছৰ অৰ্গেনাইজেশ্যনটো চিমিলাৰ হয় কিন্তু আমাৰ ইউকেৰিয়টছৰ চিমিলাৰ নহয় ইউকেৰিয়টছত প্লাণ্টছৰ ডিফাৰেণ্ট টাইপ অফ চেল থাকে আৰু এনিমেলছৰ ডিফাৰেণ্ট টাইপ অফ চেল থাকে মানে তোমাৰ কিছুমান ডিফাৰেঞ্চ আছে নেক্সট লেকচাৰত মই কৈ দিম এতিয়া আহা তোমাৰ ইয়াৰলৈকে চেল এনভেলপ আমি যে পঢ়িছিলোঁ তেতিয়া চেল এনভেলপৰ কথা ফাৰ্ষ্টতে বুজাইছিলোঁ যে চ' চেল এনভেলপ তোমাৰ পঢ়াইছোঁ তাৰ আৰু এটা তোমাৰ ইম্পৰ্টেণ্ট পইণ্ট যোনটো মই কভাৰ কৰা নাছিলোঁ কাৰণ এইটো ইম্পৰ্টেণ্ট বুলি ভাবা নাই মই বাট তোমালোকে চাব পাৰা দ্য বেক্টেৰিয়া কেন বি ক্লাছিফাইড মানে আৰু এটা বেচিছত ক্লাছিফাই কৰিব পাৰি যে ইয়াত আছে Bacteria can be classified into two groups on the basis of the differences in their cell envelope and the manner they respond to the staining. Christian Graham নামৰ এজন সাইণ্টিষ্টে এইটো গ্ৰাম ষ্টেইনিঙৰ ব্যৱস্থা ওলাইছে য'ত যোনটো বেক্টেৰিয়াই তোমাৰ গ্ৰাম ষ্টেইনিং লয় সি গ্ৰাম ষ্টেইনিং পজিটিভ যোনটোৱে গ্ৰাম ষ্টেইনিং নকৰে তাৰ গ্ৰাম নিগেটিভ বেক্টেৰিয়া কি আছে গ্ৰাম পজিটিভ বেক্টেৰিয়া
and gram-negative bacteria. Those who take up gram-stain, gram-positive, those who do not take gram-negative. Gram-negative bacteria to tomar mostly বেমাৰবোৰ আমাৰ যিবোৰ বেমাৰ আছে সেইবিলাক কজ কৰে। তো তাৰপিছত আমি চাওঁ গ্লাইকোকেলিক্স। মই যে কৈছিলোঁ চেল ইনভেলপত তোমাৰ তিনিটা লেয়াৰ আছে, এটা হৈছে গ্লাইকোকেলিক্স, দেন চেল ৱাল, দেন চেল মেমব্ৰেইন। তো ঠিক তেনেদৰে তোমাৰ গ্লাইকোকেলিক্স ডিফাৰেন্স ইন কম্পজিশ্যন এণ্ড ষ্ট্ৰাকচাৰ। গ্লাইকোকেলিক্সত দুটা আছিল, এটা হৈছে তোমাৰ স্লাইম লেয়াৰ আৰু এটা হৈছে তোমাৰ কেপচুল। তো যোনটো থিক এণ্ড টাফ লেয়াৰ হয় তাক কেপচুল বুলি কোৱা হয়, যোনটো লুজ চিট হয় তাক স্লাইম লেয়াৰ বুলি কোৱা হয়। এই NCERT চাব পাৰা, NCERT চাব পাৰা তোমালোকে। যোনটো টাফ এণ্ড থিক তাক কি কোৱা হয় তোমাৰ কেপচুল বুলি। তাৰপিছত যোনটো তোমাৰ লুজ চিট হয় তাক আমি কওঁ কি স্লাইম লেয়াৰ বুলি। অ'কে, তো তাৰপিছত আমি যাওঁ কিছুমান স্পেচিয়েল মেমব্ৰেইনাছ এক্সটেনশ্যন, মেমব্ৰেইনাছ ষ্ট্ৰাকচাৰ মিজোজোম which are formed by the extension of plasma membrane into the cell. This extension help into important ইহঁতৰ ফাংচন কি হয় তোমাৰ মিজোজোমছৰ। These extensions are in form of vesicles, tubules and lamella. ইহঁতৰ মানে এনেকুৱা ফৰ্মত থাকে। They help in cell wall formation with cell wall formation, yes, cell wall formation মই লিখি দিছিলোঁ এইকেইটা তোমালোকক। cell wall formation, তোমাৰ DNA replication and distribution of daughter cells, cell wall formation এইকেইটা পইণ্ট হিচাপে লিখিব পাৰা। আৰু সিহঁতে তোমাৰ ৰেস্পিৰেশ্যন, চিক্ৰেশ্যন, ছাৰ্ফেচ এৰিয়া বঢ়োৱা বা এনজাইমেটিক কণ্টেণ্ট বঢ়োৱাত সহায় কৰে। আৰু আমি ক্ৰমেটোফৰ তোমাৰ ক'ত আছে, ক্ৰমেটোফৰটো ইম্পৰ্টেণ্ট হয় তোমাৰ in some progress like cyanobacteria। আৰু এটা মেমব্ৰেইনাছ এক্সটেনশ্যন আছে, সেইটো হৈছে ক্ৰমেটোফৰ which contains your pigments। তাৰপিছত আমি চাওঁ তোমাৰ বেক্টেৰিয়েল চেলৰ তোমাৰ বহুত ষ্ট্ৰাকচাৰ থাকে লাইক ফ্লেজেলা। ফ্লেজেলা তিনিটা পাৰ্টছ আছে, এটা হৈছে ফিলামেণ্ট, হুক, দেন বেচেল বডি। এইটো তোমাক মটিলিটিত হেল্প কৰে। কিহত হেল্প কৰে? মটিলিটিত হেল্প কৰে। এটা আছে if motile then a thin filamentous structure from the cell wall called flagella। The তিনিটা পাৰ্টছ আছে ফিলামেণ্ট, হুক এণ্ড বেচেল বডি। ফিলামেণ্ট লংগেষ্ট পৰ্চন হয়। আৰু তাৰপিছত তোমাৰ আছে পিলাৰ বিষয়ে পঢ়িছোঁ, ফিম্ব্ৰে বিষয়ে পঢ়িছোঁ। তোমাৰ এইকেইটা মই চব কৈয়ে দিছোঁ, ইয়াত ইমান দৰকাৰ নাই, জাষ্ট চাবা আৰু কি আছে নিজে পঢ়ি চাবা। তাৰপিছত আমি যাওঁ ৰাইব'জোমছ এণ্ড ইনক্লুজন বডিজ। তাৰপিছত ইউকেৰিয়াটছটো নালাগে এতিয়া, ৰাইব'জোমছকে পঢ়োঁ। চ' ৰাইব'জোমছ এণ্ড ইনক্লুজন বডিজ। প্ৰ'কেৰিয়টছত তোমাৰ ৰাইব'জোমৰ চাইজ, এইটো মই ক'ব পাহৰিলোঁ, বাট এনিৱে এইটো মনত ৰাখিবা। ৰাইব'জোমৰ চাইজ হৈছে 15 nanometer 15 nanometer by 20 nanometer in size and have two subunits 50S and 30S. তোমাৰ main 70S, they form together, ইয়াত আছে they form together 70S prokaryotic ribosome. Ribosomes are the site of protein synthesis. Several ribosomes may attach to single mRNA। এডাল single mRNA তোমাৰ মই এইটো mRNA কথা ইয়াত নাহে, একচুৱেলি 12ত ভালকৈ পাবা, বাট মানে কি হয় তোমাৰ বহুত ৰাইব'জোম যেতিয়া mRNAত লগ লাগে তাক পলি ৰাইব'জোম বুলি কোৱা হয় বা পলিজোম বুলি কোৱা হয়। সিহঁতে ৰাইব'জোমে তোমাৰ mRNA প্ৰ'টিন বনোৱাত সহায় কৰে। ফাৰ্ষ্টত চোৱা, তোমালোকৰ ফাৰ্ষ্টত আছিল DNA পৰা তোমালোকৰ বনি যায় কি RNA আৰু RNAৰ পৰা তোমালোকৰ বনে প্ৰ'টিন। সেই RNAৰ পৰা যে প্ৰ'টিন বনিব তাক সহায় কৰে তোমাৰ কিহে? ৰাইব'জোমে, বুজিলা? তো তাৰপিছত আছে তোমাৰ inclusion bodies কৈছিল যে reserve materials in prokaryotic cells are stored in the cytoplasm in form of inclusion bodies. They are not bound by any membrane system, সিহঁতৰ membrane নাই, and lie free in the cytoplasm. ইয়াৰ example কিছুমান আছে তোমাৰ, ইয়াৰ examples আছে তোমাৰ phosphate granules, then synoviacin granules, glycogen granules। আৰু gas vacuoles তোমাৰ ক'ত পোৱা যায়? gas vacuoles তোমাৰ পোৱা যায় in blue green and purple and green photosynthetic bacteria। এইবিলাকত তোমাৰ গেছ ভেকিউল পোৱা যায়।